So a very good evening to all of you. Myself Arnab Sharma. আৰু মই APSC 2022 বৰ্ষৰ CCE এক্সাম ক্লিয়াৰ কৰি আসাম একাউণ্ট সাৰ্ভিসৰ কেডাৰত বৰ্তমান কৰ্মৰত। I am working as an assistant accounts officer at Bozali Water Resource Division currently. আৰু Advait IAS ৰ সহযোগত আজি আপোনালোকৰ আগত এটা সেশন লৈ আহিছো। এটো এটা comprehensive session হ'ব. We will go class by class. আজি first class on Indian polity, we will revise it through MCQs. আৰু যেহেতু মই মোৰ ফাৰ্স্ট এটেম্পটে APSC ক্লিয়াৰ কৰিছিলো CCE এক্সামটো, মোৰ যেটো স্ট্ৰেটেজি আছিল to a certain level for the first 6 months মই পঢ়িলো, মানে যিমান নলেজ গেদাৰ কৰিব লগা আছিল কৰিলো। কিন্তু যেতিয়া আপোনাৰ এক্সাম কাক চাপি আহিছিল, আমি জানো যে APSC জেনাৰেলি around March তেওঁলোকে এক্সাম কন্ডাক্ট কৰে। So first stage of the exam is preliminary examination. আৰু তাৰ কাৰণে আমি কি কৰিব লগিয়া হয় যে আমি প্ৰিলিমছৰ কাৰণে যদি এপ্ৰোচ ল'ব লগিয়া হয়, সেইটো এপ্ৰোচ হ'ল আপোনালোকে MCQ PYQ হক বা যিকোনো MCQ হক টেষ্ট সিৰিজ হক এবোৰ কৰি যাব লাগিব। আপোনালোকে যিমানে কৰি যায় আপোনালোকৰ যেটো টেম্পাৰামেন্ট টুৱাৰ্ডছ MCQs that will develop। যে কেতিয়াবা এনেকুৱা হয় যে আপুনি 4টা 3টা অপচন জানে এটা নাজানে, কিন্তু হেতু কেনেকে মানে জাজ কৰিব লাগে, তাক কেনেকে রাইট অপশনটো সিলেক্ট কৰিব লাগে, হেবোৰ যিমানে টেষ্ট দিব হেনেকে আপোনাৰ যেটো ইনষ্টিংক্টস টুৱাৰ্ডছ MCQs সেটো ডেভেলপ হৈ যাব। সো মই ভাবো যে নৱেম্বৰ পৰিলে দিৱালী গল সকলোৰে ভালে ভালে মই ভাবো। সো ইটস দ্য টাইম আমাৰ যদি পঢ়া হৈছে, ইটস টাইম টু সুইচ টু MCQs। আমি যিমানে MCQs কৰি যাম হিমানে our temperament towards solving MCQs in the real examination will increase. So let's start the session. Let's start with Indian polity as class 1. আপোনালোকে comprehensively কৰি যাব। মই মোৰ ফাৰ্স্ট এটেম্পটে ক্লিয়াৰ কৰিবলৈ সক্ষম হৈছিলো APSC এক্সামিনেশন, আৰু মোৰ বিশ্বাস যে আপোনালোকে যদি এটো comprehensively আপোনালোকৰ ফালে কনস্ট্যান্ট এফৰ্ট দিয়ে, আমি মিলি ফাৰ্স্ট স্টেজ যেটো প্ৰিলিমিনাৰী স্টেজ খুব সহজে ক্লিয়াৰ কৰি যাব পাৰিম। বেছি স্ট্ৰেছ ল'ব লগিয়া নাই। Advait IAS ৰ নিউজ পেপাৰ এনালাইসিসৰ থ্ৰু আপোনালোকে কাৰেন্ট এফেয়াৰ্স এক্সেস কৰিব পাৰিব, আৰু মই স্ট্যাটিক পোৰশন পলিটি ইকোনমি টু সাম থ্ৰু MCQs classes are available on their app, right? So let's start with the session. So this is the first question. আপোনালোকে পঢ়ি চাওক। East India Company got the exclusive right of trading in India under charter granted by Queen Elizabeth in. এই কোৱেশ্চনটো কি হুদা হৈছে, আমি সকলোৱে জানে যে ইষ্ট ইণ্ডিয়া কোম্পানীয়ে ভাৰতত কি কৰিবলৈ আহিছিল, ইনিশিয়ালি ব্যৱসায় কৰিবলৈ আহিছিল, কিন্তু ইভেন্টুৱেলি থ্ৰু দেয়াৰ টেকনিক্যাল মাষ্টাৰ ক্লাছ অৰ হোৱাট এভাৰ ষ্ট্ৰেটেজি দে এপ্লাইড, তেওঁলোকে ইভেন্টুৱেলি ইণ্ডিয়ান টেৰিটৰিও দখল কৰিবলৈ সক্ষম হ'ল, হয় নে নহয়? কিন্তু ইনিশিয়ালি যেতিয়া আহিছিল তেওঁলোকে চাৰ্টাৰ লৈ আহিছিল। কি চাৰ্টাৰ বুলি কোৱা হয় এখনক? ৰয়েল চাৰ্টাৰ বুলি কোৱা হয়। কোনে গ্ৰান্ট কৰিছে? কুইন এলিজাবেথ 1। আৰু এটা কোনটো সনত হে আপোনাৰ ৰয়েল চাৰ্টাৰটো গ্ৰান্ট কৰা হৈছে, এইটো কোৱেশ্চন হুদা হৈছে। এটা বহুত সহজ কোৱেশ্চন, উইল গো স্লো, লাহে লাহে আমি হে লেভেলটো এপ্ৰোচ কৰিম। কিন্তু আজি যেটো ফাৰ্স্ট ক্লাস, মই ভাবো যে যিবোৰ বেসিক বস্তু, কাৰণ আপোনালোকে তো ফ্যাক্টস বহুত পঢ়িছে, বহুত ফ্যাক্টস বহুত ইয়াৰ্স আপোনালোকৰ মনত সোমাই আছে, কিন্তু the important thing for all of us is to revise it. এই ৰিভাইজ কৰিবৰ কাৰণে কিন্তু আপোনালোকে MCQ কৰিব লাগিব। এতিয়া যদি আপুনি এইটো কোৱেশ্চন কৰিব, মেবি আপোনাৰ ইয়াৰটো মুৰত ভালকে সোমাই যাব। সো লেটস স্টাৰ্ট। সো আপোনালোকে যদি লাইভ অডিয়েন্স আছে এনসার দিব পাৰে, কমেন্ট বক্সত এনসার দিব পাৰে, নহলে পিছত চালো আপোনালোকে ট্ৰাই কৰিব পাৰে। সো what is the right answer to this question? The right answer to this question is answer B. Obviously 1600 ত গ্ৰান্ট কৰিছিলে। যদি 1600 ত গ্ৰান্ট কৰিছিলে, আমি আগতে এইটো লাইনটো পঢ়িলো, the Charter Act of 1600 also known as the Royal Charter granted by Queen Elizabeth I of Britain, right, established the East India Company. So এলোক ইষ্ট ইণ্ডিয়া কোম্পানী দিয়া হৈছে, মানে গঠিত কৰা হৈছিল। আৰু ইষ্ট ইণ্ডিয়া কোম্পানীৰ ৰোল কি আছিল? ইষ্ট ইণ্ডিয়া কোম্পানীয়ে বেসিক্যালি ট্ৰেড এণ্ড কমাৰ্শিয়েল এফেয়াৰ্স চাবৰ কাৰণে ইয়াত আহিছিল। আৰু তেওঁলোকে ইষ্ট ইণ্ডিজ পোৰশনটো, যেনেকৈ সাউথ ইষ্ট এছিয়া, ইণ্ডিয়া, সাউথ এছিয়া, এই তিনিটা ৰিজন কভাৰ কৰিব, মানে এওঁলোকে এক্সক্লুসিভ ৰাইট দিয়া হৈছিল, মানে যেটো আমি মনোপলি বুলি কওঁ, যে ব্ৰিটেইনৰ পৰা যদি কোনবা তাত ট্ৰেড কৰিব যায়, হেতু কোৰ আন্ডাৰ ৰেজিষ্টাৰ হ'ব লাগিব, ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী আন্ডাৰ ৰেজিষ্টাৰ হ'ব, তেওঁহে তাত বিজনেছ কৰিব পাৰে। বা ৰাইট কাৰ্ড আছিল অকল ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীত আছিল, যে তেওঁলোকেহে ইষ্ট ইণ্ডিজ যেটো এৰিয়া বুলি কওঁ আমি, য'ত সাউথ ইষ্ট এছিয়া আছে, যেনেকৈ ইণ্ডোনেছিয়া, ম্যানমাৰ, ইণ্ডিয়া, অৰ সাউথ এছিয়ান কান্ট্ৰিজ, পাকিস্তান, বাংলাদেশ, এইবোৰ এয়াৰ্স ধোৱাইল। আৰু সো এই এৰিয়াত যদি বিজনেছ কৰিব লাগে, এই এক্সক্লুসিভ ৰাইট ৰয়েল চাৰ্টাৰটো দিয়া হৈছিল। কোনটো সনত দিয়া হৈছিল? কোৱেশ্চনটো আছিল 1600 সনত, ৰাইট, 1600। So this was a very easy question, আপোনালোকে সকলোৱে জানে চাগে। মই আৰু দুটামান বস্তু কৈ দিও আপোনাক,
যে যদিও 1600 চনত তেওঁলোকক গ্ৰান্ট কৰা হৈছিল তেওঁলোকে 1608 চনত আহিছিল 1608 মানে 1608 ত ইয়াত আহি সুৰতত পোৰ্ট অফ সুৰতত তেওঁলোকে ফাৰ্স্ট তেওঁলোকৰ গোডাউন এস্টাব্লিশ কৰিছিল হয়নে তেতিয়া কোন আছিল জাহাংগীৰ আছিল মুঘল কিং কোন আছিল সেইটো টাইমত জাহাংগীৰ ৰাইট সো উইল নাও মুভ অন এবোৰ এডিশনাল ইনফৰমেশন এবোৰ মানে ধৰক যেতিয়া ইয়াৰ অ্যাডভাইটৰ নোটস হক বা আপোনালোকে যেতিয়া পুৰা থৰলি গো থ্ৰু কৰে তেতিয়া গোটেই ইনফৰমেশন পাব এটা মই থ্ৰু কোৱেশ্চন ৰিভাইজ কৰি যাম যিমানখিনি পাৰো ওকে সো দিস ইজ দ্য সেকেন্ড কোৱেশ্চন আপোনালোকে ট্ৰাই কৰিব দিস ইজ মাই ৰিকুৱেষ্ট টু দ্য লাইভ অডিয়েন্স বা লাইভ অডিয়েন্স যদি এতিয়া নাই যদি পিছতো চাই ইট ইজ আ হাম্বল ৰিকুৱেষ্ট ফ্ৰম মাই সাইড যে আপোনালোকে ট্ৰাই কৰিব ভালকে সো ওকে সো ইন 1765 the East India Company got Diwani rights in Bengal, Bihar and Orissa. What is the meaning of Diwani right? What is the meaning of Diwani right? একদম সহজকে সুধিছে যে 1765 চনত ইষ্ট ইণ্ডিয়া কোম্পানী কি ৰাইটস দিয়া হৈছে diwani rights কোড diwani rights কোনখন ষ্টেটত দিয়া হৈছে বেংগল বিহাৰ এণ্ড উৰিষ্যা তিনখন ষ্টেট আমি সকলোৱে জানো বেংগল বিহাৰ এণ্ড উৰিষ্যা কিন্তু কোৱেশ্চনটো কি এই diwani ৰাইটৰ মিনিংটো কি হয় এই যে diwani right বুলি কলো তাৰ মিনিংটো কি হয় so sir option 1 is right over revenue only right over civil justice only so right over revenue and civil justice only মানে দুটা কম্বাইন কৰি right over revenue criminal justice and civil justice আপনি বুজি পাইছে ন কোৱেশ্চনটো ৰেভিনিউ মানে কি যেটো আমি টকা পইচা যেটো মানে পাও হয়নে কমাৰ্শিয়াল এফেয়াৰ্স বা যিকোনো এফেয়াৰ্স ষ্টেটৰ এফেয়াৰ্স পৰা যেটো পইচা পাও হেতুক আমি কি ৰেভিনিউ এফেয়াৰ্স বুলি কও সিভিল জাস্টিস ক্রিমিনাল জাস্টিস যেনেকে সিআরপিসি আইপিসিসি থ্ৰু যেনেকে জাস্টিস প্ৰভাইড কৰা হয় তেতিয়াও এনেকে ক্রিমিনাল এক্টৰ কাৰণে জাস্টিস বেলেগ আছিল সিভিল ক্ৰাইমছৰ কাৰণে জাস্টিস বেলেগ আছিল সো হেতু এটো খুদা হৈছে যে diwaniৰ মিনিংটো কি হয় ৰেভিনিউ মানে ট্যাক্স কালেকশন নে সিভিল জাস্টিস অর ইট ইজ criminal justice that is the simple question right so আপোনালোকে ট্ৰাই কৰক the answer to this question is C the Diwani rights of 1765 granted the British East India Company the authority to collect revenue and administer the civil justice system ইয়াত দুটা বস্তু আছে ইয়াত কি দিয়া হৈছিল প্ৰথম কথা Diwani right মানে হল tax collection first answer to this is Diwani মানে হল tax মানে টকা পইচা যেটো আমি কালেক্ট কৰো রাইট দ্যাট ইজ আ ট্যাক্স কালেকশন কিন্তু তার লগত আৰু এটা ইম্পৰ্টেন্ট বস্তু আছে এডমিনিষ্ট্ৰেট দ্য সিভিল জাস্টিস সিস্টেম নট অনলি ৰেভিনিউ বাট দ্য সিভিল জাস্টিস সিস্টেমও এড আছে যেটো কোৱেশ্চনটোত আছে এই কাৰণে নহলে আৰু এটা ৰাইটস আছে হেতু কি বুলি কয় আমি নিজামত ৰাইটস মানে মই ইয়াৰ এটা ব্যাকগ্ৰাউণ্ডটো আপোনালোকক কৈ দি আছো সো আপোনালোকে মনত ৰাখিব যে Diwani rights বুলি ক'লে to collect revenue and administer the civil justice system simple right etu Diwani rights কিন্তু মই যদি ইয়াৰ অকমান ব্যাকগ্ৰাউণ্ড আপোনালোকক ক'ব লগা হয় এই ৰাইটস 1765 ৰ যেটো Diwani rights যেটো ব্ৰিটিছে একুয়াৰ কৰিলে প্ৰথমতে কি হৈছিল বেটল অফ বাক্সাৰ আপোনালোকে যদি নাম শুনিছে বেটল অফ বাক্সাৰ অফ 1764 বেটল অফ বাক্সাৰ 1764 চনত হৈছিল তাত কি হৈছিল ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী আৰু ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী কোনে লিড কৰি আছিল হেক্টৰ মুনৰো মানে তেওঁলোকৰ কমান্ডাৰ আছিল হেক্টৰ মুনৰো আৰু তেওঁলোকৰ বিৰুদ্ধে কোনে মানে যুদ্ধ কৰিছিল ইফালে কোন আছিল নবাব অফ বেংগল আছিল বলৱান সিং সেই সময়ৰ বেনাৰসৰ ৰজা আছিল তাৰ পিছত মুঘল এম্পায়াৰ আছিল শাহ আলম II আৰু নবাব অফ বেংগল এই চাৰিজনে এটা মানে এলায়েন্স বনি কাৰ লগত যুদ্ধ কৰিছিল ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ লগত যুদ্ধ কৰিছিল কিন্তু জিকিলে ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী এণ্ড দ্য ৰিজাল্ট ওয়াজ হোৱাট ৰিজাল্টটো কি হল ৰিজাল্ট হল কি আমাক এটা টকা পইচা আমি কালেক্ট কৰিম হয়নে Diwani rights মানে টকা পইচা যেটো ৰাইটস আৰু সিভিল জাস্টিসৰ যেটো ৰাইটস এটো আমি কি বুলি কয়তো আমাৰ এটা আহি যাব Diwani rights কিন্তু হয় আমি জানো ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ মেইন মোটিভ কি আছে এক্সপ্লয়টেশন ইণ্ডিয়াক যেমান পাৰে লুটিব খুজিছিল আৰু লুটাৰ কাৰণে ফাৰ্স্ট স্টেপ কি আছিল তেওঁলোকে ট্যাক্সৰ ৰাইটসটো ল'ব লাগিব মানে পইচা তেওঁলোকে কালেক্ট কৰা হ'ব কিন্তু এটা নিজামত ৰাইটস বুলিও আছে এই নিজামত ৰাইটসটো কিন্তু এডমিনিষ্ট্ৰেচনৰ ৰাইটসটো আমাৰ নবাবৰ লগতে থৈ দিছিল দেখিছে তেওঁলোকৰ বুদ্ধি পইচা তেওঁলোকে ল'ব কাম কৰাব কাৰ থ্ৰুৰে নবাবৰ থ্ৰুৰে সো দ্যাট ওয়াজ দ্য বেসিক প্ল্যান সো Diwani rights বুলি ক'লে আপোনালোকে কাইন্ডলি মনত ৰাখিব to collect revenue and administer the civil justice system right simple Diwani rights কেতিয়া দিয়া হৈছিল 1765 আপোনালোকে মনত ৰাখিব এটো কোনখন যুদ্ধৰ পিছত বেটল অফ বাক্সাৰ 1764 নোট ডাউন কৰে ভিডিও ৰিভাইজ কৰে বা যেনেকে পইণ্টস বনায় ইটস আপ টু ইউ মই কি কৰিছিলো মই ইয়াৰ ইম্পৰ্টেন্ট বোৰ মানে প্ৰথমতে তো ধৰক ফুল নোটস বনাইছিলো কিন্তু ইভেন্চুয়ালি শৰ্ট নোটছত গৈছিল যে ইম্পৰ্টেন্ট ইয়াৰ্ছত কি হৈছিল এবোৰ এনেকে ডায়াগ্ৰামেটিক ৰিপ্ৰেজেন্টেশন কৰি থৈ দিছিল ফ্লো চাৰ্ট যে থাকে এটাৰ পিছত এটা 1765 ত কি হৈছিল সাইডত লিখিলো 1765 ত কি হৈছিল সাইডত লিখিলো তেতিয়া পিছত ৰিভিজন কৰিবলৈ বহুত হেল্প হয় মই এনেকে উপলব্ধি কৰিছো থ্ৰু আউট মাই ফেজ
আপোনালোকেও ট্ৰাই কৰি চাব লেটস গো টু দ্য নেক্সট কুৱেশ্যন ওকে আপোনালোকে আৰু এটা বস্তু চাব হা কুৱেশ্যনত বহুতে মানে ভুল কৰি দিয়ে আজিতো বহুত সিম্পল কে ৰাখিছো মই এটা আমাৰ এপিএসসি বা ইউপিএসসি ফৰমেটত মই এটা ভৰোৱাই নাই কুৱেশ্যনৰ মানে অপচনছবোৰ কাৰণ আজিকালি কি হয় অনলি 1 ইজ কাৰেক্ট অনলি 2 ইজ কাৰেক্ট এ বি সি এণ্ড ডি আৰ কাৰেক্ট এনেকে আহে নহয় জানো কিন্তু মই ইয়াত কি কৰিছো আজি সিম্পলি ৰাখিছো যে জাস্ট ৰিভিজন আপোনালোকৰ যাতে মেমৰিত ষ্ট্ৰাক কৰে ৰিভিজন লাহে লাহে আমি পিৱাই কিউ লৈ আহিম ৰাইট সো ইয়াত এটা বস্তু চাব আপোনালোকে কুৱেশ্যনটোত কিছু মানে পটককে কাৰণ এক্সামটো টাইমৰ আমাৰ কম থাকে নহয় আমাৰ টাইমৰ অকমান কি বুলি হয় দিগদাৰ হয় টাইমটো মিলোৱাত কাৰণ আমি সব এটা ৰাছত থাকো অকমান নাৰ্ভাসনেসও থাকে কি হ'ব কি নহব সো ৰাইট সো এইটো বস্তুত চাব এটা কিৱৰ্ড হল নট আ ফিচাৰ এখানে কুৱেশ্যনটো সদায় ভালকে পঢ়িব লাগে which one is not a feature of regulating act 1773 so regulating act of 1773 আপোনালোক সকলোৱে নাম শুনিছে মেবি সো জনে প্ৰিপাৰেচনত আছে কিন্তু ইয়াত সুধিছে not a feature not the keyword here is not right so the keyword here is not এটা পঢ়িছা আপুনি অপচন কিটা it was the first step taken by the British to control and regulate the affairs of the East India Company in India so প্ৰথম অপচন মতে কি কৈছে যে এটা ফাৰ্স্ট স্টেপ আছিল যেটো আমাৰ ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী কাৰণ ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী এটা কোম্পানী হয় যদিও এটো ব্ৰিটিছ গভৰ্ণমেন্টৰ মানে আন্ডাৰত আছিল কিন্তু কোনো ধৰণৰ ৰেগুলেশন নাছিল ইনিশিয়ালি বুজি পাইছে মানে যেটো ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী তেওঁলোকে এজ এ কোম্পানী ৰান কৰি আছিল ইণ্ডিয়াত কিন্তু তেওঁলোকে দেখিলে যে তেওঁলোকে লাহে লাহে সকলো বস্তুতে মাত মাতা হৈছে এডমিনিষ্ট্ৰেচন হওক জাস্টিস হওক সকলোতে মাত মাতা হৈছে কাৰণ তেওঁলোকৰ তাত পইচা আছিল ইভেন্টুৱেলি পইচা আহিলে পাৱাৰো আহি যায় লগত ৰাইট তেওঁলোকে ৰজা মহাৰাজাবোৰৰ লগত মিলি মানে কি বুলি কয় কৰাপশনৰ প্ৰেক্টিছবোৰ বাঢ়িলে ৰাইট সো ব্ৰিটিছ গভৰ্ণমেন্টে ভাবিলে যদি আমি এহঁতক এনেকে এৰি দিও এওঁলোকে এটা সময়ত মানে ইণ্ডিয়াক ৰুল কৰি ল'ব এণ্ড মেবি আমাৰ পৰা সেপাৰেট হৈ যোৱা চান্সেছ আছে দে উইল বিকাম সো পাৱাৰফুল কাৰণ ইষ্ট ইণ্ডিজ যিটো এৰিয়া আছিল বি ইট মিয়ানমাৰ বি ইট ইণ্ডিয়া বি ইট বাংলাদেশ যিয়ে নহওক আৰু আমাৰ এই এৰিয়াখিনিত উই আৰ ৰিসোৰ্সফুল ৰাইট আৰু বহুত ৰিসোৰ্স আছিল আৰু এই এক্সক্লুসিভ মনোপলি ট্ৰেড লাইসেন্স দি থৈ দিছে কাক ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীক কিন্তু এট দ্য সেম টাইম গভৰ্ণমেন্টে মনিটৰ কৰি আছিল এওঁলোকে কি কৰি আছে ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী কি কৰিছিল ইনিশিয়ালি মানে বিজনেস ইমান প্ৰখাৰ কৰিছিল তেওঁলোকে কিন্তু এট দ্য সেম টাইম বহুত কৰাপ্ট প্ৰেক্টিছটো হৈছিল সেই কাৰণে ফাৰ্স্ট মই আপোনালোকক কৈ দিছো এটো এনসাৰটো মানে এনালাইজ কৰি যাও পইণ্ট ওয়াইজ সো প্ৰথম যেটো স্টেপ আছিল ফ্ৰম ব্ৰিটিছ ইষ্ট ইণ্ডিয়া ফ্ৰম দ্য ব্ৰিটিছ গভৰ্ণমেন্ট টু ৰেগুলেট ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী that was this regulating act so regulation লগোৱা বুলি কৈছে regulation মানে কি কিছুমান rules and guidelines মতে আপোনালোক চলিব লাগিব so the regulating act of 1773 was the first step by the British government to control and regulate the affairs of the East India Company in India বুজি পাইছে যে ইষ্ট ইণ্ডিয়া কোম্পানী যেবোৰ এফেয়াৰ্স আছিল এনে মানে ব্ৰিটিছ গভৰ্ণমেন্টে ভাবিলে এনেকে নহব ইহঁতক যদি এৰি দিও কালিলৈকে ইহঁতে গুটে লৈ ল'ব আৰু ইহঁতৰ মানুহবোৰ ব্ৰিটিছ গভৰ্ণমেন্টতকৈ বেছি ধনী হৈ যাব এটা টাইমত হৈছিল এনেকুৱা যে গভৰ্ণমেন্টৰ এটা ডিপাৰ্টমেন্টত কে এজন অফিচিয়েল বেছি ধনী আছিল ইমান কৰাপ্ট প্ৰেক্টিছ আছিল ইণ্ডিয়ান ৰিজিয়নত সো ফাৰ্স্ট অ্যাটেম্প্ট ওয়াজ দিস ৰেগুলেটিং এক্ট থ্ৰু ৰেগুলেট কৰিব এনেকে নহয় আমি এটা চাম মানে ব্ৰিটিছ গভৰ্ণমেন্টৰো মানুহ হুমাব দ্যাট ওয়াজ দ্য ফাৰ্স্ট স্টেপ ৰাইট সো ফাৰ্স্ট টাইম দ্য ব্ৰিটিছ ৰিকগনাইজ দ্য পলিটিক্যাল এণ্ড এডমিনিষ্ট্ৰেটিভ ফাংশনস অফ দ্য কোম্পানী অবভিয়াসলি ৰিকগনাইজ তো কৰিবই লাগিব ৰিকগনাইজ নকৰিলে কি আপুনি যদি পলিটিক্যাল আৰু এডমিনিষ্ট্ৰেটিভ ফাংশনসটো ৰিকগনাইজ নকৰে আপুনি কেনেকে মানে ৰেগুলেট কৰিব ডেফিনেটলি ৰিকগনাইজ কৰা হৈছিল ইট ওয়াজ একচুয়ালি ফাৰ্স্ট টাইম পলিটিক্যাল মানে কি যিবোৰ ধৰক অফিচিয়েল কাম চলে যেটো আইডিওলজিত চলে তেওঁলোকে অফিচিয়েল আইডিওলজি যেটো লৈছে তেওঁলোকে অফিচিয়েল পলিটি মানে অফিচিয়েল আৰু পলিটিক্যাল মানে দ্য আইডিওলজি বিহাইণ্ড ইট সো পলিটিক্যাল আৰু এডমিনিষ্ট্ৰেটিভ মানে এডমিনিষ্ট্ৰেচনটো কেনেকে চলাই আছে যদিও তেওঁলোক কোম্পানী আছিল কিন্তু তেওঁলোক কোম্পানী হলেও এটা সময়ত ইমান পইচা আছিল তেওঁলোকৰ যে তেওঁলোকে এডমিনিষ্ট্ৰেচনো চলাই আছিল এটা চাওক ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ যদি আমি এক্সাম্পল লওঁ এটা জামনগৰত তেওঁলোকৰ যেটো প্লান্ট আছে তাত তেওঁলোকে এটা গভৰ্ণমেন্ট টাইপে চলাই আছে ইমান গৃহৰ মানুহ চলাই আছে তেওঁলোকে ইমান এটা ডাঙৰ কলোনি তেওঁলোকৰ সো তেওঁলোকে বেসিক্যালি এডমিনিষ্ট্ৰেচন কৰি আছে না আজি যদি তেওঁলোকক পুৰা এৰি দিয়ে কেতি কালি জামনগৰৰ পৰা আৰু প্ৰখাৰ কৰে এনেকে এটা সময়ত গুজৰাটো লৈ ল'ব পাৰে থৈ খাব পাৰে ইণ্ডিয়ান গভৰ্ণমেন্টে মই জাস্ট এটা এক্সাম্পল দি আছো হা এক্সাম্পল এটা দি আছো সো ইণ্ডিয়ান গভৰ্ণমেন্টে এটা সময়ত তেওঁলোক ৰেগুলেশন লগাই দিব পাৰে সো সেম হৈছিল আৰু তাৰে কাৰণে ফাৰ্স্ট ৰেগুলেশন লগোৱাৰ আগতে কি আপোনালোকে ৰিকগনাইজ কৰিব লাগিব সদায় the political the official মানে অফিস বুৰে কেনেকে চলিছে and the administrative functions মানে এডমিনিষ্ট্ৰেচন কেনেকে চলাই আছে সেইখিনি মানুহৰ ওপৰত ইমানখিনি so number 3 point the regulating act of 1773 laid down the foundations of central administration in India obviously so তিনটা প্ৰেসিডেন্সি আছিল presidency of Bengal presidency of Madras
আৰু ইফালে প্ৰেসিডেন্সি অফ কি বেংগল ৰাইট এই যেটো মাদ্ৰাজ আৰু বম্বে প্ৰেসিডেন্সি আছিলে তেওঁলোকক এতিয়া ডাইৰেক্ট সাবসিউম কাৰ আন্ডাৰত কৰি দিলে গভৰ্ণৰ অফ বেংগলৰ আন্ডাৰত ৰাইট ইট প্ৰভাইড হেকানে এটো সেন্ট্ৰালাইজড বুলি কোৱা হয় আগতে তেওঁলোকে ইন্ডিপেন্ডেন্টলি কাম কৰি আছিল কিন্তু এতিয়া তেওঁলোকে আনসাৰেবল টু দা গভৰ্ণৰ অফ বেংগল হৈ গল বুজি পাইছে সো গভৰ্ণৰ অফ বেংগল কোন আছিল ফাৰ্স্ট 1770 ওয়াৰেন হেষ্টিংছ আছিল সো তেওঁলোকৰ আন্ডাৰত যেহেতু আহি গলে যে সেন্ট্ৰালাইজ বুলি কয় ডিসেন্ট্ৰালাইজ মানে কি যদি ইন্ডিপেন্ডেন্টলি কাম কৰিব পাৰে সেন্ট্ৰালাইজ মানে কি both মাদ্ৰাজ প্ৰেসিডেন্সি এন্ড বম্বে প্ৰেসিডেন্সি দুটা ইন্ডিপেন্ডেন্ট প্ৰেসিডেন্সি তেওঁলোকৰ কোনবা হেড থাকিব সেই হেডে কাক এনসাৰ দিব লাগিব তো মানে বেংগলৰ যিজন গভৰ্ণৰ ওয়াৰেন হেষ্টিংছ তেওঁক এনসাৰেবল কৰি দিলে ডাইৰেক্টলি তেওঁলোকে নিজাকে একো লব নোৱাৰে এখানে সেন্ট্ৰালাইজ স্ট্ৰাকচাৰ বুলি কয় এতিয়া কি হয় আমাৰ ইয়াত ফেডাৰেল স্ট্ৰাকচাৰ চলি আছে আমাৰ ডাইৰেক্ট সেন্ট্ৰালাইজ সিস্টেম নহয় আমাৰ ডিসেন্ট্ৰালাইজ সিস্টেম কিয় আমাৰ পঞ্চায়ত আছে টাউন এৰিয়াত মিউনিসিপাল বোৰ্ড আছে তাৰ ওপৰত কোন আছে স্টেট গভৰ্নমেন্ট আছে ৰাইট স্টেট গভৰ্নমেন্ট বা সেন্ট্ৰাল গভৰ্নমেন্ট এটা এনসাৰেবল আৰু কিছুমান ক্ষেত্ৰত এটা এটাৰ পৰা ইন্ডিপেন্ডেন্ট ৰাইট সো ইন্টাৰডিপেন্ডেন্সি আছে যদিও সেন্ট্ৰাল গভৰ্নমেন্ট ইজ সুপ্রিমলি পাওয়ারফুল দ্যাট ইজ কল্ড কি ফেডারেল স্ট্রাকচার বাট হিয়ার সেন্ট্রালাইজ সিস্টেম ডেভেলপ কৰে যে আপোনালোকে ল পাস কৰিব নোৱাৰে বা পাৰিলেও তেওঁ হস্তক্ষেপ কৰিব পাৰিব কোনে গভৰ্ণৰ জেনেৰেল অফ বেংগলে ৰাইট গভৰ্ণৰ অফ বেংগলে আহিবলে এওঁলোকক হস্তক্ষেপ কৰিব পাৰিব বেংগল প্ৰেসিডেন্সি সৰি মাদ্ৰাজ প্ৰেসিডেন্সি এন্ড বম্বে প্ৰেসিডেন্সি সিম্পল সো দে ওয়্যার brought under a system so that's why it is a centralized system right so iman khini so number D point it provided for the establishment of the supreme court at madras yat sabo apnaloke jodi yat পঢ়িছে আপনার এনেকুৱা লাগিব এটাও ভুল নাই কিন্তু ইয়াত ভুলটো কত কৰিছে এ ৰেগুলেটিং এক্ট অফ 1773 ৰ পৰা গভৰ্ণৰ অফ বেংগল ওয়াৰেন হেষ্টিংছক এপইন্ট কৰিছে হয় না গভৰ্ণৰ জেনেৰেল অফ বেংগল ওয়াৰেন হেষ্টিংছক এপইন্ট কৰিছিল কত কৰিছিল বেংগলত কৰিছিল হেকানে এটো চাব মাদ্ৰাজ এটো ফুল মাদ্ৰাজত নহয় কত কৰিছিল এটো বেংগলত কৰিছিল এটো ফোর্ট এটো কোনটো ফোর্ট আছিল তেওঁলোকৰ এটা ফোর্ট আছিল কলকাতাত সো হে ফোর্টত কৰা হৈছিল সো দিস আনসার উইল বি এট কলকাতা রাইট ফোর্ট প্রেসিডেন্সি নে কিবা আছিল সো এটো এট কলকাতা it's not at madras so the right answer for this is which one is not a feature এটো নহয় সুপ্রিম কোর্ট তো ফিচার হয় কিন্তু মাদ্রাসত নাছিল কোত আছিল কলকাতাত আছিল মনত ৰাখিব এতিয়া কলকাতা বুলি কয় ৰাইট so the regulating act of 1773 provided the establishment of a supreme court at Calcutta in 1774 it was comprised of one chief judge and 3 supporting judges কি আছিল এখন কোর্টত 1774 ত সেটআপ কৰা হৈছিল under regulating act of 1773 আছিল কিন্তু কেতিয়া কৰা হৈছিল 1774 ত so it was comprised of one chief judge and 3 supporting judges এজন chief judge আৰু তিনিজন supporting judges স্ট্ৰাকচাৰটো মনত ৰাখিব কেতিয়াবা কামত আহিব পাৰে okay এবাৰ আকৌ Pitt's India Act of 1784 আহিলে আপোনালোকে যদি পাৰে এনসাৰটো দিব পাৰে যদি লাইভ সেটত আছে আপোনালোকে you can try this one which one of the following is not a feature of the Pitt's India Act of 1784 Pitt's India Act of 1784 ইয়াৰে কোনটো ফিচাৰ নাছিল আপোনালোকে ট্রাই কৰি চাব পাৰে যদি হৈছে মই এবাৰ পয়েন্ট ওয়াইজ এনালাইজ কৰোঁ আপোনালোকে সদায় চাব যেতিয়া PYQ কৰে অকল এনসাৰটো বিচাৰাটো আপোনালোকৰ সলিউশন নহয় দে প্ৰত্যেকটো পয়েন্টত আপোনালোকে কিবা শিকিব পাৰে from every point you can learn and you can use them in the examination প্ৰত্যেকটো পয়েন্টক আপোনালোকে ক্ৰিটিক্যালি এনালাইজ কৰিব প্ৰপাৰলি ডিফাইন কৰিব কি কি পয়েন্টস আছে কমাৰ্শিয়াল মানে কি পলিটিক্যাল মানে কি তেতিয়া আপোনালোকৰ অকল প্ৰিলিমছত না মেইনছতো হেল্প হ'ব বুজি পাইছে আৰু মনত থাকিবলৈও হেল্প হয় ইভেন সো মই তেনেকৈ ভাবো মই এইখানি উপলব্ধি কৰিছো মোৰ প্ৰিপাৰেচন ষ্টেজত সো চাব আপোনালোকে which of the following is not a feature of Pitt's India Act of 1784 so Pitt's India Act to কোনে আনিছিলে উইলিয়াম পিট ইয়াং কোন আছিল তেতিয়া ব্ৰিটিছ প্ৰাইম মিনিষ্টাৰ আছিল তেওঁ চালে যে ৰেগুলেটিং এক্টে ৰেগুলেশন আনিছে ৰেগুলেটিং এক্ট অফ 1773 ৰেগুলেশন আনিছে কিন্তু তাৰে বহুত ড্ৰব্যাকসও আছে শর্ট কামিংস আছে কিছুমান আৰু শর্ট কামিংস থাকা কাৰণে কি হৈছিল মানে এই কৰাপশন যে চলি আছিল আগতে এতিয়াও চলি আছিল যে পৰিমাণটো কমিছিল কিন্তু তেওঁৰ এইম আছিল যে এনেকৈ হলে নহব আমি কৰাপশনটো আৰু কমাব লাগিব সেইকাৰণে এখন এক্ট আনা হৈছিল Pitt's India Act of 1784 and it is named after the then British Prime Minister William Pitt Young right মোৰ এনেকৈ ক্লাস কৰা অভ্যাস নাই মোৰ মেবি ফাস্ট হ'ব পাৰো অকমান স্লো হ'ব পাৰো লাহে লাহে আহি যাব মই উইকেন্ডছত যেতিয়া মই অফিসৰ পৰা ছুটি পাও I will try my best to
to do these classes on weekends. আপোনালোকৰো হেল্প হ'ব, মোৰো ৰিভিজন হ'ব, ৰাইট? So number A point to যদি আমি চাও, it distinguishes between the commercial and political functions of the company. Eto commercial and political functions, right? মানে কোম্পানি এটা দুটা টাইপ অফ মানে ফাংশন থাকে। এটা হল কমার্শিয়াল। কমার্শিয়াল মানে কি বিজনেস, মই কিবা বস্তু বেছি মই পইচা পাম। পলিটিক্যাল ফাংশনস মানে কি তেওঁলোকৰ অফিসটো যেটো আছে, যেটো তেওঁলোকে অফিস এটা থাকে নহয়, সেই অফিসটো চলাব নালাগিব, তেওঁলোকৰ স্যালারি, বাকি ডিলিংস, dealings with people, civil dealings, and all those things comes under political functions. Eto option 1. Number B, a new body, board of control, was established to manage the political affairs. It empowered the board of control to supervise and direct all operations of civil and military government and revenue of the British position in India. Okay, মই এটা পইণ্ট এটা পঢ়িলো, পঢ়ি মই যেটো বুজি পাইছো বা মই যিমানখিনি পঢ়িছিলো আগতে, মই বোৰ্ড এণ্ড ৰিভিজন নাই দিয়া, জাষ্ট মই এটা এনালাইজ কৰিব চেষ্টা কৰিম কোৱেশ্চনটো কেনেকৈ চাব। এটো কোৱা হৈছে যে কমাৰ্চিয়েল আৰু পলিটিক্যাল ফাংশনস ডিস্টিংগুইশ কৰা হৈছে। মই ভাবিলো যে 1770 ৰেগুলেশন এক্ট আহিলে, তাৰ পিছত কি আহিলে, আচ্ছা আকৌ যদি মানে বেছি ৰেগুলেট কৰিব লাগে, প্ৰথমতে কি আমি ফাৰ্ষ্টত কি কৰিছিলে চাব, 1773 এক্টত আইডেন্টিফাই কৰিছে, কি আইডেন্টিফাই কৰিছে, কমাৰ্চিয়েল এণ্ড পলিটিক্যাল ফাংশনস। কমাৰ্চিয়েল ফাংশন এটো, পলিটিক্যাল ফাংশনস আইডেন্টিফাই কৰিলো, কিন্তু আইডেন্টিফাই কৰিলে নহব, ডিস্টিংগুইশো কৰিব লাগিব। যদি আপুনি চৰকাৰৰ মানুহ কোম্পানীৰ এফেয়াৰ্ছত যেতিয়ালৈকে নুসুমায় তেতিয়ালৈকে কৰাপশন চলিয়ে থাকিব, সিম্পল। So through this act, আপোনালোকে মনত ৰাখিব, through this act এক ফাংশনস বোৰ মানে সেপাৰেট কৰি দিয়া হল, আৰু ব্ৰিটিছ গভৰ্নমেন্টে অফিচিয়ালি ভাৰতত মানে ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ এফেয়াৰ্ছত সোমালে। কেনেকৈ সোমালে, তেওঁলোকে কি দুটা বোৰ্ড ডেভেলপ কৰা হৈছিল, এ নিউ বডি, বোৰ্ড অফ কন্ট্ৰোল। প্ৰথমতে বোৰ্ড অফ কন্ট্ৰোল ডেভেলপ কৰা হৈছে, বোৰ্ড অফ কন্ট্ৰোল, আৰু এটা কি আছিলে, কোৰ্ট অফ ডাইৰেক্টৰ্ছ। মই যদি ইয়াত লিখিব পাৰো, বোৰ্ড অফ কন্ট্ৰোল একফালে আৰু একফালে হ'ব কোৰ্ট অফ ডাইৰেক্টৰ্ছ। কোৰ্ট অফ ডাইৰেক্টৰ্ছ দুটা বডি ডেভেলপ কৰিছিলে ফৰ ডিফাৰেণ্ট ফাংশনস। কোৰ্ট অফ ডাইৰেক্টৰ্ছ, ৰাইট? সো বোৰ্ড অফ কন্ট্ৰোল কি কাম, টু এষ্টাব্লিছ দ্য পলিটিক্যাল এফেয়াৰ্ছ। It empowered the board of control to supervise and direct all operations of civil and military and revenue of the British position. মানে political affairs to board of control দিয়া বুলি কৈছে। আৰু court of directors কৈছে যে মোৰ মতে এটো পঢ়িছাই মোৰ লাগিছে অপচন বি টো ভুল, এবাৰ চাই লও। অপচন ডি টো ভুল, এটোত মই এবাৰ ৰিভিজন মাৰি আছো, এটো চাই লওক গোটেইকেইটা অপচন। It established the system of double government. So establishment a system of double government মানে কি, double government মানে বুজি পাইছে নেকি, পলিটিক্যাল ফাংশন এটাই চাই আছে, কমাৰ্চিয়েল ফাংশন এটাই চাই আছে, এটো কাইন্ড অফ ডাবল গভৰ্নমেন্ট। এটো ডাবল গভৰ্নমেন্টৰ কনসেপ্টটো আগতে আনা হৈছিল, কোনে আনিছিলে, ৰবাৰ্ট ক্লাইভে আনিছিলে। মানে এই নিজামাত এণ্ড দিৱানী ৰাইটছৰ যে ফাৰ্স্ট কোৱেশ্চনটো কৈছিল, একেটাই পাইছে নে? প্ৰথমতে ৰবাৰ্ট ক্লাইভৰ চাব, ৰবাৰ্ট ক্লাইভে সেম কামে কৰিছিল, দিৱানী ৰাইটছ, ৰেভিনিউ ৰাইটছ এওঁলোকক দি দিছে, আৰু কমাৰ্চিয়েল ৰাইটছ এওঁলোকে ৰাখি লৈছে, হয় নে নহয়? নবাবক কি দিছে যে আপোনালোকে এডমিনিষ্ট্ৰেশ্যন চাব, আৰু পইচা কালেকশ্যন কোনে কৰিম, আমি কৰিম, ৰেভিনিউ কালেকশ্যন আমি কৰিম, টেক্স কোনে কালেক্ট কৰিম, আমি কৰিম। সো দ্যাট ইজ ডাবল গভৰ্নমেন্ট। এটো আকৌ ওয়াৰেন হেষ্টিংছে আহি সাইড কৰি দিছিল যে এটো ভাল সিস্টেম নহয়। 1773 তেওঁ ৰেগুলেটিং এক্ট আহাৰ পিছত কৈছে এটো ভাল সিস্টেম নহয়, এটো সাইড কৰি দিছিল। আকৌ আহি গল ডাবল গভৰ্নমেন্টৰ সিস্টেমটো, দেখিছে নে? আৰু সেম হয় ডাবল গভৰ্নমেন্ট আৰু এটা বোৰ্ড অফ কন্ট্ৰোল। বোৰ্ড অফ কন্ট্ৰোলে কি চাব, was established to manage the political and political affairs। মানে কি, বোৰ্ড অফ কন্ট্ৰোলটো কাৰ আছিলে, বেসিক্যালি ব্ৰিটিছ গভৰ্নমেন্টৰ আছিলে। মনত ৰাখিব, বোৰ্ড অফ কন্ট্ৰোলটো কাৰ আছিলে, ব্ৰিটিছ গভৰ্নমেন্টৰ আছে। তেওঁলোকে কি চাব, মিলিটাৰী চাব, তাৰ পিছত আপোনাৰ সিভিল গভৰ্নমেন্টৰ ফাংশনিং চাব, হয়নে? আৰু কোৰ্ট অফ ডাইৰেক্টৰ্ছ, যিবোৰ কমাৰ্চিয়েল ফাংশনস আছিলে, মানে ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী কৈছে তোমালোকে কমাৰ্চিয়েল ফাংশনসবোৰ কৰি থাকা, একো প্ৰবলেম নাই, কমাৰ্চিয়েল ফাংশনসবোৰ ইউ কন্টিনিউ। তোমালোকৰ কাৰণে কি বনাই দিছিলো, কোৰ্ট অফ ডাইৰেক্টৰ্ছ, ইউ সি দ্য কমাৰ্চিয়েল ফাংশনস। আপোনালোকে লিখি ল'ব পাৰে, কমাৰ্চিয়েল ফাংশনস, commercial functions, right? Court of directors এ commercial functions চাব, আৰু board of control এ যেটো ব্ৰিটিছ গভৰ্নমেন্টৰ হয়, তেওঁলোকে বাকি মিলিটাৰী এণ্ড সিভিল এফেয়াৰ্স চাব, হয়নে? কি মিলিটাৰী
civil affairs, political affairs. Military, civil slash political affairs. Simple. Political affairs. First time it recognized the political and administrative functions of them. মই যে কৈছিলো অপশন ডি টু মোৰ ফুল যেন লাগিছে, কিয় লাগিছে জানে? ৰিকগনাইজ ফাৰ্ষ্ট টাইম নাই কৰা। ৰিকগনাইজ ফাৰ্ষ্ট টাইম ক'ত কৰা হৈছিল? 1773 ত ৰেগুলেটিং এক্টত কৰা হৈছিল। মনত যদি কৰে আপোনালোকে, ইয়াৰ আগৰ কোৱেশ্চনটোতে আছিলে চাগে 1770। ৰিকগনাইজ মানে কি? মানে যেটো আপোনাৰ মানে আইডেন্টিফাই কৰিছে তেওঁলোকৰ ফালৰ পৰা যে এটো পলিটিক্যাল ফাংচন হ'ব লাগে, এটো এডমিনিষ্ট্ৰেটিভ ফাংচন হ'ব লাগে, এটো কমাৰ্চিয়েল ফাংচন হ'ব লাগে। এটো ক'ত কৰা হৈছিল? In the 1773 regulating act, political and administrative function. Yet commercial function to specifically commercial function to identify করে distinguish করা হয়েছে। Yet distinguish করা হয়েছে। Commercial function to কাক দিয়া হয়েছে? Yet কাক দিয়া হয়েছে? Court of Directors. এই Court of Directors তো basically কার হয়? ব্রিটিশ ইস্ট ইন্ডিয়া কোম্পানির হয়। আৰু BOC যেটো বোর্ড অফ কন্ট্রোল তো কার ব্রিটিশ গভর্নমেন্টৰ হয়। তেওঁলোকে কি চাব? মিলিটাৰী এফেয়াৰ্স চাব, সিভিল আৰু পলিটিক্যাল এফেয়াৰ্স চাব। মূৰত সোমাই লব আপোনালোকে যদি পঢ়িছে, ৰিভিজন হ'ব ভালকে। সো ইমানখিনি পঢ়িলে ৰিভিজন কৰিবও ভাল। আপুনি বুজি পাই যাব যে মই কিহৰ কথা কৈ আছো। যদি ফাৰ্স্ট টাইম চাইছ আপুনি ভাবিছে কি বোর্ড অফ কন্ট্রোল, কি কোর্ট অফ ডাইৰেক্টৰ্ছ, কিন্তু এইবোৰ যেটা ফাউন্ডেশন ক্লাছ হয় তাত বুজা হয়। অদ্বৈতৰ এপত পাব আপোনালোকে বা অন্য কিতাপতো পাই যাব। এতিয়া এনেকে আমি এইটো কোৱেশ্চন এনালাইজ কৰিলো। দ্য এনসাৰ কি? নট আ ফিচাৰ, এইটো নহয়। পলিটিক্যাল আৰু এডমিনিষ্ট্ৰেটিভ ফাংচন ৰিকগনাইজ কৰা। প্ৰথম কথা ডিস্টিংগুইশ কৰিছে, সেকেন্ড কথা কি কি? এডমিনিষ্ট্ৰেটিভ, মিলিটাৰী এফেয়াৰ্স এণ্ড সিভিল কি কমাৰ্চিয়েল এফেয়াৰ্স, ৰাইট? ইয়াত কমাৰ্চিয়েল ওয়ার্ডটো নাই যে এখানে এটো ফুল আৰু ৰিকগনাইজ নহয়, ডিস্টিংগুইশ কৰিছিল। মনত ৰাখিব। এটো ইট ওয়াজ দ্য রেগুলেটিং অ্যাক্ট অফ 17 that recognized. কোনে রিকগনাইজ কৰিছিল? রেগুলেটিং অ্যাক্ট অফ 1770, not this act, right? পিটছ ইন্ডিয়া অ্যাক্টে কৰা নাছিল। নেক্সট গো টু দ্য নেক্সট কোয়েশ্চন। ফাইনাল স্টেপ টুৱাৰ্ডছ সেন্ট্ৰেলাইজেশন ইন ব্রিটিশ ইন্ডিয়া। ককচোন এটো কোনটো যদি আপোনালোকে মনত আছে। আপোনালোকে ট্রাই কৰক, মই আহি আছো। So the answer to this question will be centralization. মই যদি আপোনালোকে কিওয়ার্ড তো চাই centralization, so centralization মানে মই আপোনালোকক কৈছিলো যে we are all answerable to a central body. মই এটা লোকেল বডি, এটো এটা লোকেল বডি, এটো তিনটা লোকেল বডি আছে সাপোজ A, B and C. They will be all answerable to a central body. তেওঁৰ পৰা হে গোটে ডাইৰেকশনস বোৰ আহিব আমি কি কৰিব লাগে, ৰাইট? বাট আমাৰ ইয়াতে কি, আমাৰ যেটো আমাৰ কারেন্ট গভর্নমেন্টের ফেডারেল স্ট্রাকচার, সবতে আমি সেন্ট্রাল গভর্নমেন্টের পারমিশন লব নালাগে, কিছুমান এক্সক্লুসিভ পাওয়ার থাকে স্টেটৰ, রাইট? কিন্তু তেতিয়া একদম পিক সেন্ট্রালাইজেশন বুলি কৈছে কোনটো এক্টৰ আন্ডাৰত আছিল? এটো আহিছিল চাৰ্টাৰ এক্ট অফ 1833. The Charter Act of 1833 was the final step towards centralization in British India. আপোনালোকে যদি রিকল কৰে 1833 যেটো এক্ট আছিল চাৰ্টাৰ এক্ট, তাৰ পৰা যেটো বেঙ্গল গভর্নর জেনারেল আছিল তেওঁ গভর্নর জেনারেল অফ ইন্ডিয়া কৰি দিয়া হৈছিল। গভর্নর জেনারেল অফ ইন্ডিয়া মানে কি? উই হ্যাভ আ সেন্ট্রালাইজড বডি সিটিং এট দ্য টপ, হয়নে? তেওঁৰ আন্ডাৰত যিমানবোৰ প্ৰেসিডেন্সি আছিল, বি ইট বম্বে প্ৰেসিডেন্সি, তাৰপিছত বি ইট মাদ্ৰাছ প্ৰেসিডেন্সি, তেওঁলোকৰ লেজিসলেটিভ পাৱাৰছবোৰ হেৰাই গৈছে। এতিয়া লেজিসলেটিভ এইবোৰ কি ওয়ার্ডস আপোনালোকে সদায় মনোযোগ কৰিব যেতিয়া কৈ থাকো। লেজিসলেটিভ মানে কি? ল মেকিং পাৱাৰছ, হয়নে? আগতে এটা সময়ত কেনেকুৱা আছিল যে মাদ্ৰাছ প্ৰেসিডেন্সি নিজাকে ল বনাব পাৰে, বম্বে প্ৰেসিডেন্সি নিজাকে ল বনাব পাৰে। এতিয়া কি হৈছে? তেওঁলোকে বাইচান্স ল বনায়ও দিয়ে, that authority sitting at the top, that is the Governor General of India, he has the right to amend, to repeal বা to alter the provisions. বুজিছে? সেইকাৰণে আমি যে সেন্ট্রালাইজড স্ট্রাকচার বুলি কওঁ। আমাৰ এতিয়া স্ট্রাকচাৰটো ফেডারেল স্ট্রাকচার। এতিয়া ইন্ডিয়াত কি স্ট্রাকচার চলিছে? ফেডারেল। যে এনসারেবল হয় কিন্তু পুরা ডিপেন্ডেন্ট নহয়। কিন্তু সেন্ট্রালাইজড স্ট্রাকচারত কি হয়? এই দুটা প্রেসিডেন্সি গভর্ন, বি ইট গভর্নর অফ মাদ্ৰাছ হক বা বম্বে হক, দুটাই কোড এনসারেবল হ'ব টু দ্য গভর্নর জেনারেল অফ ইন্ডিয়া। তেওঁ কোড বহে? তেওঁ তেতিয়া কলকাতাত বহিছিল, ৰাইট? সো হেতুৱে হিমানখিনি আছিল এটোত। আপোনালোকে ফার্স্ট গভর্নর জেনারেল অফ ইন্ডিয়াৰ নামটো জানেনে? যদি জানে বক্সত ক'ব পাৰে, আনসার বক্সত ক'ব পাৰে। উইল মুভ অন টু দ্য নেক্সট কোয়েশ্চন। So consider the following statements. Question number 6.
সো এটো আপোনালোকে এবাৰ পঢ়ক মো I will go through it আপোনালোকে এবাৰ পঢ়ি লওক কোৱেশ্চনটো এইটোৰ আপোনালোকক এটা কোৱেশ্চন উঠিছিল যদি জানে আপোনালোকে এনসাৰ দিব দিছিল মই গ্ৰুপত মানে মেসেজ বক্সত Governor General of India first was William Bentinck, right? William Bentinck was the first Governor General of India. Okay, now we'll go through this question. ইয়াত চাব ইয়াত প্ৰথমতে পয়েন্টস গিটা দিছে তাৰ পৰাহে কোৱেশ্চনটো সুধিছে এইকাৰণে আপুনি চাওক ওপৰত পয়েন্টস যে গোটেটো চাই লওক আচ্ছা কি দিছে আমাক চাব which of the above are features of the Charter Act of 1833 Charter Act of 1833 কোন কিটা ইয়াৰে ফিচার্স এটো সুধিছে First whole laws made under this act were called as act. এটো মনত ৰাখিব এ চাৰ্টাৰ এক্ট আহাৰ পৰা হে লজ যিবোৰ বনায় হেবোৰ এক্ট বুলি কোৱা হয় এটা চাব ল বিল এক্ট এবোৰ বেলেগ বেলেগ টাৰ্মিনোলজিস না আমি এবাৰ বুজি লও ৰাইট এটা বিল আপোনালোকে শুনে নহয় যে এখন বিল উত্থাপন হৈছে ৰাজ্যসভাত লোকসভাত সংসদত মানে পাৰ্লিয়ামেন্টত বিল মানে কি দ্যাট ইজ দা প্ৰপোজাল কোনে প্ৰপোজালটো দিয়ে ৰুলিং গভৰ্ণমেণ্টে দিয়ে ৰাইট তেতিয়া আৰু ৰুলিং গভৰ্ণমেণ্টৰ কনসেপ্টটো নাছিলে কাৰণ ডিক্টেটৰশিপ টাইপ হৈ আছিল কোম্পানী এটা ৰুল কৰি আছিল উইথ দ্য এছ'চিয়েচন অফ ব্ৰিটিছ গভৰ্ণমেণ্ট তো জিনক এতিয়াৰ দিনত কি হয় প্ৰথমতে বিল উত্থাপন কৰা হয় বিলখন ক'ত উত্থাপন কৰা হয় আমাৰ লোকসভা বা ৰাজ্যসভাত বা ষ্টেটৰ ক্ষেত্ৰত আমাৰ লেজিসলেটিভ এছেম্বলিত ৰাইট সো বিলখন হল প্ৰপোজাল সেইখন যেতিয়া মানে সকলোৰে মানে ৰায় লয় তাৰ পিছত ভোটিং হয় এ ইয়েস এ নো পাৰ্লিয়ামেন্টত দেখিছে চাগে তো যদি বিলখন পাস হয় দেন আফটাৰ প্ৰেসিডেন্ট সিগনেচাৰ ইট ইজ ফৰ্মুলেটেড ইনটু এ এক্ট এক্টৰ পিছত ইভেন্চুৱেলি যেতিয়া এটো লিগেলি বাইন্ডিং তাৰ কিছুমান প্ৰভিজনস লাগি যায় এটো আমি ল বুলি কওঁ ৰাইট বিল এক্ট ল দ্যাট ইজ দ্য থিং সো ফৰ দ্য ফাৰ্স্ট টাইম এ এক্ট টাৰ্মটো কেতিয়া ইউজ কৰা আছিল under this Charter Act of 1833 under আমি কি ইউজ কৰিছিলো laws made under this act were called as act right this is the first point পঢ়ি ললো মেবি ফাৰ্স্ট পইণ্টটো মই নাজানিব পাৰো সব কোৱেশ্চন এটা কেনেকৈ এপ্ৰোচ কৰিব লাগে ফাৰ্স্ট পইণ্টটো মই নাজানিব মই অপচন কিটা চাম ইয়াৰ কি কাৰেক্ট হ'ব পাৰে 1 2 and 3 only 2 3 and 4 only 1 3 and 4 only okay সো আমি প্ৰথমতে কি ছিল 1 2 and 3 এটো হ'ব পাৰে প্ৰথম তিনটা পঢ়ি চাও প্ৰথমটো পঢ়িলো মেবি আমি নাজানো আমি ধৰি লৈছো এতিয়া কাৰণে আমি এনসাৰটো নাজানো এক্ট হয় না নহয় উইল এনালাইজ ইট It ended the commercial activities of the East India Company and the company became a purely administrative body. এটো মই জানো মই যেটো পঢ়িছো আগতে বা আপোনালোকে যদি পঢ়িছে আপোনালোকে যেন হয় 1833 পৰা কি কৰা হৈছিল যে তেওঁলোকে কমাৰ্শিয়াল এক্টিভিটিবোৰ বন্ধ কৰি দিয়া হৈছিল ইভেন ট্ৰেড উইথ চাইনা বন্ধ কৰি দিয়া হৈছিল আৰু পিউৰলি এডমিনিষ্ট্ৰেটিভ বডি এটা বনাই হৈছে এডমিনিষ্ট্ৰেটিভ বডি মানে কি উইল সি দা কমাৰ্শিয়াল এক্টিভিটিজ উইথ দা ব্ৰিটিছ গভৰ্ণমেণ্ট উই মানে ব্ৰিটিছ গভৰ্ণমেণ্ট ব্ৰিটিছ গভৰ্ণমেণ্টে কৈছে আমি কমাৰ্শিয়াল এক্টিভিটি কোন তোমালোকৰ যেটো এটো এৰিয়াত এক্সপেৰিয়েন্স আছে তোমালোকে এডমিনিষ্ট্ৰেট কৰি দিয়া আমাক ইয়াত গলে বিজনেস ভাল হ'ব তাত গলে বিজনেস বেয়া হ'ব হে এডমিনিষ্ট্ৰেচনটো তোমালোকে চাই দিয়া বাকি বিজনেস কৰা দায়িত্ব গভৰ্ণমেণ্টৰ ৰাইট সো মই যিমানখিনি জানো এটো পইণ্ট হয় 1833 হয় এটো বন্ধ কৰিছিল কমাৰ্শিয়াল এক্টিভিটিও বন্ধ কৰিছিল আৰু চাইনাৰ লগত ট্ৰেডও বন্ধ কৰা হৈছিল মই যিমানখিনি ৰিকল কৰিব পাৰি আছো নাম্বাৰ 3 পইণ্টটো পঢ়ো আমি the company's territories in India were called in trust of his majesty his heirs and successors for the first time company যেটো টেৰিটৰি আছিল ইন্ডিয়াত মানে আমাৰ ইন্ডিয়াত এটা ডাঙৰ আছিল নহয় পাকিস্তান আৰু বাংলাদেশৰ ইন্টিগ্ৰেট হৈ আছিল সো এই যেটো আমাৰ টেৰিটৰি আছিল সেই টেৰিটৰিটোৰ for the first time terms like in trust of his majesty his heirs majesty মানে কোন queen বা king who is the ruler of Britain right his heirs তেওঁৰ বংশধৰ and successors আৰু যোনে তেওঁক সাকসেস কৰে বংশধৰ হক বা সাকসেসৰ হক গুটেখিনি ইন্ডিয়া টেৰিটৰি ৰাইটস আছে এটো ফার্স্ট ইয়াত ইউজ কৰা হৈছিল আৰু সেইকাৰণে মোৰ মতে থাৰ্ড পইণ্টটো কাৰেক্ট 2 আৰু 3 টো কাৰেক্ট হয় মোৰ মতে 2 আৰু 3 টো কত পাইছো 2 and 3 ইয়াতো কাৰেক্ট 2 and 3 ইয়াতো কাৰেক্ট ওকে ইয়াত 2 আৰু 3 নাই মানে আমি সি অপচনটো কাটি দিম মই জানো যে 2 অপচনটো কাৰেক্ট মই পঢ়িছো কমাৰ্শিয়াল এক্টিভ মোৰ ভালকে মনত আছে সো মই এখানে সি অপচনটো নহয় বুলি ফাৰ্স্ট কাটি দিলো কিন্তু এটা বাকি তিনিটাৰ প্ৰবাবিলিটি আছে হয় না নহয় 2 আৰু 3 টো হয় বুলি মই জানো 2 আৰু 3 ইয়াতো আছে মানে এটো কাৰেক্ট হ'ব পাৰে এটো কাৰেক্ট হ'ব এটো কাৰেক্ট হ'ব পাৰে হয় না নহয় সো এই তিনিটাই কাৰেক্ট হ'ব পাৰে সো এতিয়া আমি কি কৰিম আমি লাষ্ট পইণ্টটো এনালাইজ কৰি চাম introduced a system of open competition for the selection of civil servants and Indians should not be debarred from holding any post in the company and Indians should not be debarred from holding any post in the company this is also correct মই পঢ়িছো মই জানো
যে ওপেন কম্পিটিশন ফৰ দ্য ফাৰ্ষ্ট টাইম আনা হৈছিলে কিন্তু পিছত কোৰ্ট অফ ডাইৰেক্টৰছে মানে তেওঁলোকে অপোজ কৰাৰ কাৰণে এটো নহল বাৰু তেতিয়া পিছত মেকলেৰ ৰিপৰ্ট মতে পিছত 1854 আকৌ দিয়া হল মানে মেৰিট বেসিস সিভিল সার্ভিসেস কম্পিটিশন এতিয়া যেটো আমাৰ IAS বা APSC UPSC যে হয় ফার্স্ট তাৰ লর্ড মেকলেৰ ৰিপৰ্ট মানে 1854 ফার্স্ট টাইম ৰান কৰা হৈছিল কিন্তু ফার্স্ট প্ৰপোজালটো কেতিয়া দিয়া হৈছিল 1833 introduce a system of open competition for the selection of civil servants এটো পিছত কোৰ্ট অফ ডাইৰেক্টৰছে অপোজ কৰিছিল এটো পিছত কোৰ্ট অফ ডাইৰেক্টৰছে অপোজ কৰাৰ কাৰণে কেনসেল কৰি দিয়া হৈছিল কোৰ্ট অফ ডাইৰেক্টৰছে কি কৰিছে অপোজ কৰিছিল সো এতিয়া মোৰ প্ৰবলেমটো কি 4 2 মই কাৰেক্ট বুলি গম পালো সো 2 3 and 4 are correct এটো কাৰেক্ট 1 2 and 3 only মই এটা বস্তু গম পালো 2 3 4 কারেক্ট কারণ এটো মই পঢ়িছো 1 তো মই শিওর নহয় মানে এটো অপশন মই কাটি দিলো এটো অপশন নহয় এটা আমাৰ ডাউট কোৰ মাজত থাকিল 2 3 4 আৰু অল এটা কি হল এডুকেশন আপনি গুটেই গিটা পইণ্টে জানিব লাগিব নহলে বা এটা আপোনাৰ লাক এটা চাব আপুনি লাক গেমও খেলিব পাৰে এক্সামত লাক গেমও খেলিব পাৰে এটা আপুনি 1 to শিওর নহয় কিন্তু এটলিস্ট দুটা অপশনটো কাটিব পাৰিলে আপুনি বাকি গিটা জানাৰ কাৰণে 1 A2 কাটা গল C2 কাটা গল এটা কি হ'ব আইদার B or D will be correct কিন্তু ইন দিস কেস হয় 1833 বনত একবোৰক এক বুলিয়ে কৈছিল আগতে এটো আমি ইউজ কৰা নাছিল কিন্তু আনসার উইল বি অল হিয়াৰ এটো নহব কিন্তু এটলিস্ট দুটাকে এলিমিনেট কৰিব পাৰে কিছুমান তিনিটাকে পাৰিব এনেকে ৰাইট এলিমিনেশন মেথড বুলি কয় এটো সো এটো আনসার উইল বি D all right we will go to the next question directly এবোৰ কিছুমান মানে মুখস্থ কৰা টাইপ কোৱেশ্চন মই এনে লৈ আহিছো আজি সেশনটো এন্ড কৰিমে শৰ্ট সেশন ৰাখিম ইনিশিয়াল সেশন আপোনালোকে যদি ভাল পায় আমি ধুনিয়াকে আকৌ কন্টিনিউ কৰিম কাইন্ডলি ফিডব্যাক বোৰ দিব মোৰ ফার্স্ট সেশন বহুত ফুল ভান্তিও থাকি যাব পাৰে আইকানে আপোনালোকে ইন্টাৰেক্টিভ সেশন হলে ভাল পাম পিছলৈকে আপোনালোকে অডিয়েন্স বাঢ়িলে ইন্টাৰেকশন বাঢ়িব যি নহক শেয়াৰ কৰিব ভিডিওটো যদি ভাল পাইছে এনেকে আপোনাৰো হেল্প হ'ব আপোনাৰ ফ্ৰেণ্ডজনৰো হেল্প হ'ব ৰাইট সো coming to the number 7 question which of the following was the first governor general of Bengal first governor general of Bengal answer to ভাবিবলে উত্তৰ দিয়ক তাৰ ৰিপ্লাই বক্সত এনসার দিব পাৰে কমেন্ট বক্সত definitely Warren Hastings right the correct answer is option A the correct option is option A that is Warren Hastings right তেওঁ 1773 পৰা আহিছিল 17 ৰেগুলেটিং এক্টৰ পৰা তেওঁ গভৰ্ণৰ জেনেৰেল অফ বেংগল দিয়া হৈছিল প্ৰথমতে কি আছিল গভৰ্ণৰ অফ বেংগল আছিল তেওঁ গভৰ্ণৰ অফ বেংগল কিন্তু এইটো হোৱাৰ পিছত তেওঁ কি বনাই দিয়া হৈছিল গভৰ্ণৰ জেনেৰেল অফ বেংগল তেওঁৰ আন্ডাৰত দুটা প্ৰেসিডেন্সি আনি দিয়া হৈছিল ইফালে আপোনাৰ বম্বে আৰু ইফালে মাদ্ৰাজ ৰাইট সেন্ট্ৰেলাইজ সিস্টেম আৰম্ভণি এটোৰ পৰা হৈছিল হেক পিক 1833 দল এমাত্ৰ কোৱেশ্চনটো কৰিলো সো উইল গো টু দিস আৰু আমি পুৰা কম্প্ৰিহেনসিভ ৰিভিজন ক্লাसेस লৈ আহিম ইউটিউবত আজি আমি যিবোৰ আগতে পঢ়ি থৈছে তেওঁলোকৰ কাৰণে যে ৰিভিজন ক্লাसेस এখানে ইয়াত কি ৰিভিজন থ্ৰু এমসিকিউজ বুলি দিছো নামটো হা জুনে জুনে ধৰক ফার্স্ট টাইম এটেন্ড কৰিছে তেওঁলোক অলপ কনফিউজ হ'ব পাৰে অবিয়াসলি হ'ব আমি ধুনিয়াকে ফাউন্ডেশন ক্লাস লৈ আহিম ইয়াত বা Advait এপত অলৰেডি আছে আপোনালোকে পারচেজ কৰি you can do attend the classes the foundation classes right but here we are just trying to analyze the questions jone পঢ়ি থৈ দিছে তেওঁলোকৰ কাৰণে হেল্পফুল হ'ব right okay so this is first etu asile আৰু এই লিষ্টখন আছে first and last উইলিয়াম বেন্টিক was উইলিয়াম বেন্টিক কিয় লাষ্ট কাৰণ তেওঁ ফার্স্ট গভর্নর জেনারেল অফ ইন্ডিয়া হৈছিল লাষ্ট গভর্নর জেনারেল অফ বেংগল জনে হ'ব হিয়ে ফার্স্ট গভর্নর জেনারেল অফ ইন্ডিয়া হ'ব কাৰণ প্ৰথমতে চাব আপুনি হায়াৰাৰ্কিটো এবাৰ চাব মই কৈ দিছো প্ৰথমতে গভর্নর অফ বেংগলক কি বনোৱা হল গভর্নর অফ বেংগলক বনোৱা হল গভর্নর জেনারেল অফ বেংগল গভর্নর জেনারেল অফ বেংগল তেওঁকে আকৌ পিছত কি বনাই দিয়া হল গভর্নর জেনারেল অফ ইন্ডিয়া আমি যে পিটস ইন্ডিয়া এক্টত পঢ়িছিল যে 1833 গভর্নর জেনারেল অফ ইন্ডিয়া সো অবভিয়াসলি ইয়াৰে যোন লাষ্ট হয় যদি হে মানুহজন মৰি যোৱা নাই হি আকৌ আহি ইয়াৰে ফাৰ্স্ট হ'ব কিয় কওকচোন
পোষ্টটোহে চেঞ্জ হৈছে, নামটোহে চেঞ্জ হৈছে, মানুহটোতো একেই আছে। আজি যদি প্ৰাইম মিনিষ্টাৰৰ নাম কৰি ছুপাৰ প্ৰাইম মিনিষ্টাৰ কৰি দিয়া হয়, মানুহজনটো নৰেন্দ্ৰ মোদীয়ে থাকিব, হয়নে নহয়? চ' আমি লাষ্ট প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া বুলি ক'লে নৰেন্দ্ৰ মোদী বুলি ক'ম, ফাৰ্ষ্ট ছুপাৰ প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া বুলি ক'লে নৰেন্দ্ৰ মোদীয়ে ক'ম, কাৰণ মানুহজন একেই আছে, জাষ্ট টাইটেলটোহে চেঞ্জ কৰা হৈছে। গভৰ্ণৰ জেনেৰেল অফ বেংগলক কি কৰা হৈছে? গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া। চেম হয়, ভাইচৰ অনা হৈছে। আমি লাহেকে যাম এইটো কুৱেশ্যনত। চ' দ্য লাষ্ট গভৰ্ণৰ জেনেৰেল অফ বেংগল লৰ্ড উইলিয়াম বেনিকে কোন হ'ব? ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া, ৰাইট? অ'কে, এইটো লাষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া। কওকচোন, এইটো এইমাত্ৰ ক'লোৱে মই, আপোনালোকে ৰখি দিওঁ মই অকণমান। কওকচোন এইটো উত্তৰটো। লাষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া। এইটো উত্তৰ কোৱা নাই বাৰু, মই এইটো উত্তৰ নাই কোৱা। লাষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া, ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া কৈছে উইলিয়াম বেণ্টিক। লাষ্ট কোন সুধিছে এইবাৰ? লাষ্টত কোন আছিলে গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া? লৰ্ড কেনিং, ৰাইট? এইটো এনচাৰটো লৰ্ড কেনিং হ'ব লাগে। এনচাৰ চি, লৰ্ড কেনিং, ৰাইট? চ' লৰ্ড কেনিং, এওঁক আপুনি এবাৰ চাৰ্চ কৰি চাব, এওঁৰ বিষয়ে অকণমান পঢ়ি ল'ব। লৰ্ড কেনিং ইম্পৰ্টেণ্ট হয়। হি ৱাজ দ্য লাষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া। এতিয়া চাব, চাব, লাষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া, গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া, লাষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া। এওঁৱে কি হ'ব? ফাৰ্ষ্ট ভাইচ ৰয় অফ ইণ্ডিয়া হ'ব, কাৰণ গভৰ্ণৰ জেনেৰেলৰ পৰা কি কৰি দিয়া হৈছিল? ভাইচ ৰয় অফ ইণ্ডিয়া কৰি দিয়া হৈছিলে। এনচাৰটো একেই হ'ব, লৰ্ড কেনিং, ফাৰ্ষ্ট ভাইচ ৰয় অফ ইণ্ডিয়া। ইয়াতে ধুনীয়াকৈ মই ডিটেইল লিষ্ট নেক্সট লিষ্টত দি আছোঁ, আপোনালোকক ধুনীয়াকৈ PDF বনাই মই ইয়াত গুগল ড্ৰাইভত দি দিম নেক্সট। চ' দিছ উইল বি দ্য এনচাৰ। নেক্সট কুৱেশ্যনটো চাব, ফাৰ্ষ্ট ভাইচ ৰয় অফ ইণ্ডিয়া। এইটো একেই হ'ব, লাষ্ট যোনে গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া আছিলে সিয়ে ফাৰ্ষ্ট ভাইচ ৰয় হ'ব, কাৰণ টাইটেলটোৱে চেঞ্জ কৰা হৈছে, ভাইচ ৰয় কৰি দিয়া। ভাইচ ৰয় কিয় কৰা হৈছিলে? কাৰণ গভৰ্ণৰ জেনেৰেল যেতিয়ালৈকে কোম্পানী আছিলে তেতিয়ালৈকে আমি গভৰ্ণৰ জেনেৰেল নামটো ইউজ কৰিছিলোঁ। যেতিয়া কোম্পানী পুৰা চাইড হয়, গোটেই মানে ব্ৰিটিছ এম্পায়াৰে লৈ ল'লে 1857 পিছৰ পৰা আমি কি বুলি কওঁ? ভাইচ ৰয় বুলি কওঁ, ৰাইট? 1850। চ' দিছ এনচাৰ ইজ অলছ' লৰ্ড কেনিং। After the Indian Rebellion of 1857, Sepoy Mutiny পিছত, and the transfer of power from the East India Company to the British Crown, ব্ৰিটিছ ক্ৰাউনত পাৱাৰ গুচি গ'ল ন, গোটেই টেক অভাৰ কৰি ল'লে। এতিয়া আৰু কোম্পানী নাই, আমি নিজে ৰুল কৰিম, কমাৰ্চ কৰোঁ, যি কৰোঁ আমি কৰিম, গভৰ্ণমেণ্টে কৰিব, এতিয়া আমাক কোম্পানী নালাগে আৰু। কোম্পানীক পুৰা চাইড কৰি দিলে। আৰু তেতিয়াৰ পৰা সেই গভৰ্ণৰ জেনেৰেল টাৰ্মটো যে শুনি আছিলোঁ, প্ৰথমতে গভৰ্ণৰ অফ বেংগল আছিল, তাৰপৰা গভৰ্ণৰ জেনেৰেল অফ বেংগল হ'ল, তাৰপৰা গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া হ'ল, ইভেঞ্চুৱেলি কি হ'ল? ভাইচ ৰয়, হয়নে? লাষ্ট টাৰ্মটো ভাইচ ৰয় অফ ইণ্ডিয়া, ৰাইট? চ' ভাইচ ৰয়টো কেতিয়াৰ পৰা ইউজ কৰা হৈছে? 1857 পিছৰ পৰা। আৰু কোন আছিল? লৰ্ড কেনিং আছিল। দ্য টাইটেল অফ দ্য পজিশ্যন চেঞ্জ ফ্ৰম গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া টু ভাইচ ৰয় অফ ইণ্ডিয়া। চিম্পল, ইমানখিনিয়ে। লৰ্ড কেনিঙে থাকিব, টাইটেলটোহে চেঞ্জ হৈছে, মানুহজনটো একে। লৰ্ড কেনিং লাষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া আছিল, ফাৰ্ষ্ট ভাইচ ৰয় অফ ইণ্ডিয়া হৈ গ'ল। একচুৱেলি দুটা নামে একেলগে চলে, ইণ্টাৰচেঞ্জেবলি চলে। এখন লিষ্ট, ৰাইট? লৰ্ড কেনিং, ভিস্কাউণ্ট কেনিং তেওঁৰ নাম। 1854 বছৰ আছিলে, 1858 পৰা 1862 লৈকে। এখন গোটেই লিষ্টখন আছে আপোনালোকৰ তাত। এইটো এটা কুৱেশ্যন, লাষ্ট কুৱেশ্যন এইটো আজিৰ 10টা কুৱেশ্যন লৈ আহিছোঁ। ইনিচিয়েল ছেশ্যন, ফাৰ্ষ্ট ছেশ্যন, মোৰো অকণমান এক্সপিৰিয়েঞ্চ হওক, আপোনালোকৰো হওক, একেলগে ধুনীয়াকৈ আমি কনষ্ট্ৰাক্টিভে বনাম। আপোনালোকক টেষ্ট চিৰিজো প্ৰভাইড কৰা হ'ব, গোটেইখিনি মেটেৰিয়েলছ আমি প্ৰভাইড কৰিম। Advait IASৰ ফালৰ পৰা ইমানখিনি প্ৰমিছ থাকিলে। যোৱাবাৰো বহুত কেইজন মই শিকোৱা ষ্টুডেণ্টে পলিটিত ভাল ৰিজাল্ট কৰিছে, এণ্ড দে হেভ ডান ৱেল ইন মেইনছ অলছ', নাও ৱেইটিং ফৰ দ্য ইণ্টাৰভিউ। চ' আপোনালোকে এটা বস্তু ৰেডি হৈ থাকক যে ইণ্টাৰভিউ হৈ যোৱাৰ লগে লগে নটিফিকেশ্যন আহি যাব। চ' APSC নটিফিকেশ্যন ওলাবই বাই ডিচেম্বৰ, সেইকাৰণে ইটছ টাইম দে ইউ ষ্টাৰ্ট ৰিভাইজিং MCQs। যে ফাৰ্ষ্ট ছেশ্যন আছিল কেনেকৈ পালে ক'ব। লেটছ ট্ৰাই দ্য লাষ্ট কুৱেশ্যন এণ্ড এণ্ড দ্য ছেশ্যন। অ'কে, চ' which of the following activities for the first time the legislative and executive functions of the Governor General's Council were separated out? এতিয়া চাব, যিকোনো এটা গভৰ্ণমেণ্টত দুটা থাকে, দুটা মানে তিনিটা মেইন বেচিক ফাংচনছ থাকে, লেজিসলেটিভ, এক্সিকিউটিভ এণ্ড জুডিচিয়াৰী ফাংচনছ, ৰাইট? লেজিসলেটিভ ফাংচনছ মানে কি? ল মেকিং ফাংচনছ। যে আমি সকলোৱে পাৰ্লিয়ামেণ্টত ধুনীয়াকৈ বহিম, ল বনাম, ডিছকাছ কৰিম, ডিছকাছন হ'ব, ডেলিবাৰেশ্যন হ'ব, ডিবেটছ হ'ব, তাৰপিছত ইভেঞ্চুৱেলি উইল কাম টু এন কনক্লুজন যে এইটো পইণ্ট এনেকুৱা হ'লে ভাল আছিলে, মানে গোটেই দেশৰ
জনসাধাৰণৰ কাৰণে ৰাইট সো সেইকাৰণে ফাৰ্স্ট লেজিসলেটিভ ফাংশনস এন্ড এক্সিকিউটিভ ফাংশনস এক্সিকিউটিভ মানে হল কি আমি ল বনালো কিন্তু কিছুমানে এক্সিকিউট কৰিব লাগিব নহয় গ্ৰাউণ্ডত এতিয়া আই এম এ পাৰ্ট অফ দ্য বিউৰোক্ৰেসি সো আই এম এ পাৰ্ট অফ দ্য পাৰ্মানেন্ট এক্সিকিউটিভ সো মানে যিবোৰ পলিটিক্যাল এক্সিকিউটিভস থাকে তেওঁলোক টেম্পৰাৰি 5 বছৰ আমাৰ ইণ্ডিয়াত ইলেকশন হয় সো ইলেকশনত চেঞ্জ হৈ থাকে তেওঁলোক কিন্তু মোৰ পাৰ্মানেন্ট এক্সিকিউটিভ টু এ সাৰ্টেন মানে এজ যদি মই কিছুমান মানে মিসকন্ডাক্ট নকৰো যদি মোৰ চাকৰি নাযায় তেতিয়া মই কেতিয়ালৈকে থাকিব পাৰো till 60 years I am till 60 years a permanent executive right so execute মানে যোনে গ্ৰাউণ্ডত এক্সিকিউট কৰে তেওঁলোকে ওপৰত এমএলএ এমপিস তেওঁলোকে ল বনাই দিয়ে হয়নে ৰাইট তেওঁলোকৰ লেজিসলেটিভ এছেম্বলি হওক পাৰ্লিয়ামেন্ট যতে বহে নেশনাল লেভেলত পাৰ্লিয়ামেন্ট বুলি কওঁ আৰু আমাৰ ষ্টেট লেভেলত ষ্টেট লেজিসলেটিভ এছেম্বলি বুলি কওঁ তাত ল বনালে কিন্তু সেই লটো গ্ৰাউণ্ডত এক্সিকিউট কোনে কৰে কিছুমান মিনিষ্টাৰ্ছ থাকে নহয় প্ৰত্যেকটো ডিপাৰ্টমেণ্টৰে মিনিষ্টাৰ অফ ফিচাৰী মিনিষ্টাৰ অফ দিছ মিনিষ্টাৰ অফ ৱাটাৰ ৰিসোৰ্স মিনিষ্টাৰ অফ ইৰিগেশ্যন এনেকে থাকে নহয় সো তেওঁলোকে সবে নিজৰ ভাগ লৈ লয় যে মই এটু কৰিম এটু একচুয়ালি দিয়া হয় সো সেই মতে তেওঁলোকে এক্সিকিউট কৰে আৰু এক্সিকিউট থ্ৰু বিউৰোক্ৰেসি কৰা হয় ৰাইট থ্ৰু গভৰ্নমেন্ট অফিচিয়েলস কৰা হয় সো সেই ফাংশনটো এই যে লেজিসলেটিভ আৰু এক্সিকিউটিভ ফাংশন একেটা গ্ৰুপে কৰি আছিল আগত কিন্তু সেপাৰেশনটো ফাৰ্স্ট টাইম কোড কৰা হৈছিল কোনটো এক্টৰ আপোনালোকে যদি ক'ব পাৰে The answer to this question is 1853 Charter Act, right? A separate government, Governor General's Legislative Council, also known as Indian Central Legislative Council. First time, a separate Governor General's Legislative Council. আৰু এটো কি হৈছিল আগতে 6 জন মেম্বাৰ আছিল Governor General Council আগতো আছিল কিন্তু Governor General যেটো Legislative Council স্পেশালাইজ 6 ৰ পৰা মেম্বাৰটো 12 কৰি দিয়া হৈছিল আৰু বাকি যদি আপোনালোকে ধৰক জানিব ইচ্ছা আছে গোটে চাৰ্টাৰ এক্ট অফ 1852 টো পঢ়িব লাগে হেতুলৈকে ইমান ডেপ্থলৈকে আজি আমি নাযাও ফাউন্ডেশন ক্লাস আছে ক্র্যাশ কোর্স আহিব তাত আমি ভালকে ডিসকাশন কৰি আজি আমাৰ মেইন মোটিভ কি আছিল টু ডিসকাস দা এমসিকিউজ ইমানখিনি আছিল আজিৰ সেশনটোত আই হোপ যে আপোনালোকে ভাল পাইছে সেশনটো কৰি আমি আকলেও এনেকে লৈ আহি আপোনালোকৰ কাৰণে এক্সক্লুসিভ এমসিকিউ সেশন অন পলিটি আৰু আই এম ভেৰি শিওৰ যে যদি আপোনালোকে মোৰ লগত এনেকে ষ্টিক কৰে ইভেন্চুৱেলি ইউ উইল গেট সাকসেস মই নিজে ফাৰ্স্ট অটেম্পটত ক্লিয়াৰ কৰিছো এপিএসসি একানে মই ইমানখিনি কনফিডেন্সৰে ক'ব পাৰো জাস্ট কনসিস্টেন্ট থাকিব সাপোর্ট দিব আজি ফার্স্ট সেশন আজি মেবি ইমান লাইভ অডিয়েন্স নাই কিন্তু শেয়ার কৰি দিব জনে যিমান পাৰে উইল ট্রাই আওয়ার বেস্ট টু প্রভাইড ইউ উইথ দ্য বেস্ট এমসিকিউজ থ্যাংক ইউ সো মাচ থ্যাংক ইউ